মই গাড়ীত বদলি উঠিছিলোঁ, বদলি উঠি অতি স্পীডত আহিছে গাড়ী, তীব্ৰ বেগত আহিছে, আহি উঠি এছি বজাৰ পাৰ হৈ থানা পাৰ হৈ যায়, এজন কাছত মাৰিব খুজিছিলে, ভাগ্যক্ৰমে কাজালত নামাৰি গ'লে খাৱত বগাই দিছে। আমি পিছত চিটত আছিলোঁ, কাজাল মাৰিলে আমাৰ হয়তো বহুতো ডাঙৰ এক্সিডেণ্ট এটা হ'ল হয়, ভাগ্যক্ৰমে এক্সিডেণ্টৰ পৰা বাচিছে, আমি খাৱত পৰিছোঁ, দখাও তাত পৰিছিলোঁ, আগত আকৌ পোৱা নাই, চেষ্কা এটা খাইছিলে, চেষ্কাটো খাই পেলাই মানে কি ড্ৰাইভাৰে কণ্ট্ৰল হেৰাইছে চাগে, কণ্ট্ৰল হেৰাই তাতে বগাই দিছে। বহুত স্পীডত আছে গাড়ী, গাড়ী বহুত স্পীডত আছে, কাজাল মাৰিব খোজাৰ লগে লগে আমি চিঅ' বাখৰ লগালোঁ, চিঅ' বাখৰ লগাৰ লগে লগে তাৰমানে সি আৰু কণ্ট্ৰল হেৰাই গৈছে। গাড়ীখনৰ নাম কি আছিল? মা মনসা আছিলে, হয়, মঙ্গলৰ পৰা আহিছিলে ড্ৰাইভাৰটো, ড্ৰাইভাৰ পলাইছে, ড্ৰাইভাৰ এনিমেন পলাইছে, তাৰপিছত আমি খিৰিকি পাৰ হৈ আহিলোঁ, তাৰপিছত বাচ্চা এটা আছে, বাচ্চাটো লৈ আহিলোঁ, বাচ্চাটো মাথা পাতিছে, কিবাকিবি দখম হৈছে, তাৰপিছত ড্ৰাইভাৰ হেণ্ডিমেন পলাইছে। মানুহবিলাক কোনে উদ্ধাৰ কৰিলে? মানুহবিলাক আমি উদ্ধাৰ কৰিছোঁ, কেঁচুৱাটো আমি উদ্ধাৰ কৰিছোঁ, যিটো মাথা পাতিছে, মই আকৌ নামি গ'লোঁ ৰিটাৰ্ণ, নামি যাই আহিবলৈ মই তেওঁলোকক উদ্ধাৰ কৰিছোঁ। কিমান মানুহ আছে? বিছজনমান, বিছ বাইছজনমান মানুহ আছিলে, গোটেইকেইজনৰ আহত হৈছে, গোটেইকেইজনৰ সামান্য পৰিমাণে আঘাত হৈছে, কিছুমান অলপ গুৰুত্বভাৱে আঘাত হৈছে, বহুত দেৰি, বহুত দেৰিকৈ গৈছে ইহঁত, গোটেইখিনি মঙলেশ্বৰ বজাৰৰ মানুহ, অঁ মঙলেশ্বৰ বজাৰৰ মানুহ আছিলে। আমি মেডিকেল যাব আহিছিলোঁ, মেডিকেল যাব আহোঁতে বাটতে এনেকুৱা এক্সিডেণ্ট এটা হৈছে। আপুনি ক'ৰ পৰা আহিছিলে? মই ডেমনৰ পৰা আহিছোঁ, আমি ভাঙাগড় মেডিকেলত আমাৰ বেমাৰী আছে এজন, চিৰিয়াছ বেমাৰ সেইজন, তাৰপিছত আমি তিনিজন মানুহ আহিছোঁ, মোৰ মিছেছ আহিছে, তাৰপিছত আৰু সেইজন মোৰ ছোৱালী, তাৰপিছত এই বাচ্ছাটো লৈ আমি আহিছিলোঁ, আল্ট্ৰাগাইড আহিছিলোঁ মঙলৰ পৰা, ইমান জোৰত গাড়ীখন চলাইছে, তাৰমানে বহুত গাড়ী পিছ পেলাই তেওঁলোকে আহি গৈছিল, আহি আহি খালত পেলাই দিছে পানী, অঁ গোটেইকেইজন, অঁ মই কোনো ৰকম হেৰি হৈছে, আঁঠুত অলপ আজাৰ পাইছোঁ, কিন্তু মোৰ পানী ইমানমান হৈছে, মোৰ মিছেজ পানী তলৰ গৈছে, তাৰপিছত মই দাঙি ফুলা উঠাইছোঁ, উঠাই পানীত যাতে মুখখন হেৰি নপৰে সেনেকৈ দাঙি ৰাখিছোঁ মুখখন, বাকীখিনি তলত আছে। ভিতৰত থকা মানুহবিলাক কোনে উদ্ধাৰ কৰিব? এই এনেকৈ আমি মাতিছোঁ, মই খিৰিকি এই আহিলে আহিলে আহক, হেৰি চবখান আহকচোন বাৰু, এই আমাৰ এইজন মানুহ একদম চিৰিয়াছ হৈ আছে আৰু ভিতৰত বহুতো মানুহ আছে, আহক আহক, মই মাতিছোঁ, অলপ সুস্থ আছিলোঁ কাৰণে, তাৰপিছত গৈছে কিছুমান আৰু নামি যাওঁতে ইমান ইমান পানী খালত পৰি গৈছে, খালত পৰি গৈছে, বৰ দ খাল, গাড়ীখন অলপমানহে ওলাই আছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।